নমস্কাৰ আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিসকাস কৰিম B.Ed এন্ট্ৰেন্সৰ কাৰণে কেইটামান ইম্পৰ্টেন্ট কুৱেশ্যনৰ ওপৰত এই সিৰিজটো এটো 4 নম্বৰটো পাৰ্ট যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই তেতিয়াহ'লে চাই ল'ব কাৰণ আমি সিৰিয়ালি টপিকসমূহ ডিসকাস কৰি আহিছোঁ আজি আমি ডিসকাস কৰিম ৰাইট টু এডুকেশ্যনৰ ওপৰত এক্সাম যেহেতু পালেহি সেই কাৰণে মই এই কেইদিন আপোনালোকৰ সুবিধা হোৱাকৈ ভিডিঅ'সমূহ দিম যদি কোনোবা লগৰ আছে তেওঁলোকৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব তাৰ লগতে আপোনালোকে যদি আমাৰ সোশ্যাল প্লেটফৰ্মবিলাকত এতিয়ালৈকে জয়েন হোৱা নাই জয়েন হ'ব পাৰিব বিশেষকৈ যদি টেলিগ্ৰাম ইউজ কৰে টেলিগ্ৰামত জয়েন হ'ব মই তাত ভিডিঅ'বিলাকৰ লিংকবিলাক আৰু ইম্পৰ্টেণ্ট যদি কিবা PDF পাওঁ শ্বেয়াৰ কৰি থাকোঁ আহক আমি কুৱেশ্যনখিনি ডিসকাস কৰোঁ কুৱেশ্যন নম্বৰ 1 দ্য ফুল ফৰ্ম অফ RTE 2009 Act is RTE ৰাইট টু এডুকেশ্যন জানেই কিন্তু ইয়াৰ ফুল ফৰ্মটো কি হয় ইয়াৰ যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্টটো হ'ব অপশ্যন নম্বৰ B দ্য ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট মনত ৰাখিব ফ্ৰী এণ্ড কম্পালচৰি কিমান বয়সৰ পৰা কিমান বয়সলৈকে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন কৰিছিলে 6 বছৰৰ পৰা 14 বছৰ বয়সলৈকে এই শিশুসকলক ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন প্ৰদান কৰাটোৱেই হৈছে RTEৰ মেইন এইম নেক্সট 3 নম্বৰ কুৱেশ্যনটো চাওঁ ইন হুইচ ইয়েৰ ৱাজ দ্য ৰাইট টু এডুকেশ্যন পুট ইনটু ফ'ৰ্চ ৰাইট টু এডুকেশ্যন কেতিয়াৰ পৰা কাৰ্যকৰী হৈছে যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্ট হ'ব অপশ্যন নম্বৰ B 1 এপ্ৰিল 2010 আমাৰ যেটো ফাইনান্সিয়েল ইয়াৰ ইণ্ডিয়াৰ যেটো ফাইনান্সিয়েল ইয়াৰ হেতু 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈকে হয় এই টাইম পিৰিয়ডক ফাইনান্সিয়েল ইয়াৰ বুলি কোৱা হয় ইণ্ডিয়াৰ ক্ষেত্ৰত 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈকে সেই কাৰণে মাৰ্চ এণ্ডিং বুলি এটা হলস্থল লেখা যায় অফিচ বিলাকত বা গভৰ্ণমেণ্টৰ ইনষ্টিটিউচন বিলাকত সো মাৰ্চৰ আগত গোটেই যিবিলাক ফাইনান্সিয়েল ট্ৰানজেকচন থাকে সেইবিলাক গভৰ্ণমেণ্টক সাবমিট কৰিব লাগে টেক্সৰ যিবিলাক লেনদেন আছে সেইবিলাক সমাপ্ত কৰিব লাগে আৰু এই 1 এপ্ৰিলৰ পৰা নতুন বাজেটৰ আৰম্ভণি হয় সো right to education put into force কেতিয়া হ'ব 1 April 2010 next 4 নম্বৰ কোৱেশ্যনটো চাওঁ RTE অৰ্থাৎ right to education act mandates all the private schools to reserve 25% of seats for children belonging to যিখিনি অপশ্যন দি আছে ইকোনমিক্যালি উইকাৰ সেকশনস নে socially disadvantaged children's নে both A and B none of these কোনটো হ'ব RTE মতে যিখিনি প্ৰাইভেট স্কুল আছে বা যিখিনি ব্যক্তিগত বিদ্যালয় আছে সেই সমূহৰ 25% সিট কাৰ কাৰণে ৰিজাৰ্ভ কৰাটো তেওঁলোকে বাধ্যতামূলক কৰিছিলে মেন্ডেটস বা মেন্ডেটৰি কৰিছিলে কাৰ কাৰণে ইয়াৰ কাৰেক্ট আনসাৰটো অপশ্যন নম্বৰ C both A and B অৰ্থাৎ ইকোনমিক্যালি উইকাৰ সেকশনৰ কাৰণেও লগতে সোশিয়ালি ডিসএডভান্টেজ যিখিনি গ্ৰুপ আছে সেইখিনিকো ইয়াত সামৰি লৈছিলে 25% সিট তেওঁলোকৰ কাৰণে ৰিজাৰ্ভেশন কৰা হৈছিলে ঠিক আছে ইকোনমিক্যালি উইকাৰ সেকশন এণ্ড সোশিয়ালি ডিসএডভান্টেজড গ্ৰুপছ ওকে নেক্সট 5 নম্বৰ কুৱেশ্যনটো চাওঁ Right to Education Act 2009 stressed on যিখিনি অপশ্যন দি আছে adoptability, accessibility, accountability, all of the above stress অৰ্থাৎ জোৰ ক'ত দিছিলে Right to Education Act 2019 কিহত জোৰ দিছিলে যিখিনি অপশ্যন আছে ইয়াৰ ভিতৰত কাৰেক্ট হ'ব D all of the above অৰ্থাৎ adoptability, accessibility, accountability গোটেইখিনি ওপৰত জোৰ দিছিলে মনত ৰাখিব নেক্সট 6 নম্বৰ কুৱেশ্যনটো চাওঁ Right to Education Act 2009 at primary school minimum functioning days in a year এটা বছৰত কিমান দিন তেওঁলোকে কাৰ্যকৰী বছৰ অৰ্থাৎ ক্লাছ কিমান দিনৰ কাৰণে কৰিব প্ৰাইমাৰী স্কুলত বিশেষকৈ এটো আপাৰ প্ৰাইমাৰী কাৰণে বেলেগ হয় গতিকে মনত ৰাখিব প্ৰাইমাৰী স্কুলৰ কাৰণে মিনিমাম ফাংশনিং এজ কিমান হয় 365 দিনৰ ভিতৰত 200 দিন কাম কৰাটো বা বিদ্যালয় খোলাটো জৰুৰী তেওঁলোকে ফাংশনিং ডে হিচাপে অৰ্থাৎ কাম কৰাৰ দিন হিচাপে কিমান দিন লৈছিলে 200 দিন প্ৰাইমাৰী স্কুলৰ কাৰণে আপাৰ প্ৰাইমাৰী কাৰণে এটো বেলেগ হয় যেটো আগত আমি ডিসকাস কৰিলো হেতু সাধাৰণতে লোৱাৰ প্ৰাইমাৰী মতাত লোৱাৰটো ইনক্লুড কৰা নহলে আপাৰ প্ৰাইমাৰীৰ কাৰণে 220 দিন 365 দিনৰ ভিতৰত 200 দিন লোৱাৰ প্ৰাইমাৰীত ক্লাছ হ'ব আৰু 220 দিন আপাৰ প্ৰাইমাৰীত ক্লাছ হ'ব মিনিমাম ফাংশনিং ডেজ মনত ৰাখিব according to RTE 2009 ওকে 8 নম্বৰ কোৱেশ্যনটো চাওঁ when the Sarva Shiksha অভিযান was launched সৰ্বশিক্ষা অভিযান কেতিয়া লঞ্চ কৰা হৈছিল যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্ট হ'ব C 2001 আপোনাক কেতিয়াবা এনেকৈ দিব পাৰে 2001 2002 এনেকৈ যদি দিয়া থাকে তেতিয়াহ'লে 2001 হ'ব আৰু যদি সিঙ্গল দিয়া থাকে তেতিয়াহ'লে 2001 হ'ব কাৰেক্ট আনসাৰ Sarva Shiksha অভিযান was launched in 2001 okay next 9 নম্বৰ কোৱেশ্যনটো চাওঁ Sarva Shiksha অভিযান gives emphasis on যিখিনি অপশ্যন আছে Universalisation of elementary education next B দি আছে secondary education C দি আছে higher education and D দি আছে women education বিশেষকৈ সৰ্বশিক্ষা অভিযান বুলি ক'লে Universalisation of elementary education বুজা যায় অৰ্থাৎ শিক্ষাৰ সৰ্বজনীনকৰণ যেটো আছে কনসেপ্ট হেতুক লৈ সৰ্বশিক্ষা অভিযানৰ যেটো স্কিম আছে হেতু লঞ্চ কৰা হৈছিল সো সৰ্বশিক্ষা অভিযান gives emphasis on Universalisation of elementary education হ'ব অৰ্থাৎ শিক্ষাৰ সৰ্বজনীনকৰণকে তেওঁলোকে মূল ভেটি হিচাপে লৈছিল সকলো শিশুৱে যাতে শিক্ষা পায় বিশেষকৈ 6 বছৰৰ পৰা 14 বছৰলৈকে শিশুসকলক বাধ্যতামূলক কৰা হৈছিল ৰাইট টু এডুকেশ্যন এক্টৰ জৰিয়তে ঠিক আছে আৰু সৰ্বশিক্ষা অভিযানৰ জৰিয়তে কি কৰা হৈছিল সকলোৱে যাতে শিক্ষা পায় আৰু সকলোকে যাতে ইনক্লুড কৰি ল'ব পাৰি
এইটোৱে তেওঁলোকৰ মেইন এইম আছিলে ঠিক আছে নেক্সট 10 নম্বৰ কোৱেশ্চনটো চাওঁ দ্য মেইন এইম অফ SSA ইজ টু প্ৰভাইড এডুকেশ্যন টু দ্য চিলড্ৰেন অফ মই অলপ আগত ডিছকাছ কৰিছিলোঁ যে 6 বছৰৰ পৰা 14 বছৰলৈকে শিশুসকলক এডুকেশ্যন প্ৰভাইড কৰাটো বা কম্পালচৰি এডুকেশ্যন প্ৰভাইড কৰাটোৱেই সবল শিক্ষা অভিযানৰ মূল লক্ষ্য আছিলে তেওঁলোকৰ ফাৰ্ষ্ট এইম এণ্ড অবজেক্টিভ বুলিও ক'ব পাৰে অ'কে নেক্সট 11 নম্বৰটো চাওঁ দ্য নেশ্যনেল প্ৰগ্ৰেম ফৰ নিউট্ৰিশ্যনেল ছাপৰ্ট টু প্ৰাইমেৰী এডুকেশ্যন ইজ নেমড এছ নিউট্ৰিশ্যনেল ছাপৰ্ট অৰ্থাৎ শিশুসকলক বা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক যি পুষ্টিকাৰক খাদ্যৰ যোগান ধৰা হয় সেইটোৰ আন এটা নাম কি বা তাক কি নামেৰে জনা গৈছে ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন নম্বৰ বি মিড ডে মিল আপোনালোকে হয়তো জানেই দুপৰীয়া সময়ত সকলো চৰকাৰী বিদ্যালয়তে খাদ্যৰ যোগান ধৰা হয় আৰু সেইটো মিড ডে মিল বুলি জনা যায় জেনেৰেলি দ্য নেশ্যনেল প্ৰগ্ৰেম ফৰ নিউট্ৰিশ্যনেল ছাপৰ্ট যিটো স্কিম আছে তাৰ আণ্ডাৰত মিড ডে মিল যোগান ধৰা হয় ঠিক আছে মনত ৰাখি থ'ব নেক্সট 12 নম্বৰ কুৱেশ্যনটো চাওঁ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন প্লেন অফ SSA ইজ এ যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত কাৰেক্টটো হ'ব অপশ্যন নম্বৰ চি হলিষ্টিক এণ্ড কনভাৰ্জেণ্ট এপ্ৰ'চ SSA কি কৰিছিলে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যনৰ সহায় লৈ বা তেওঁলোকে লগ হৈ পেলাই সকলোবোৰ ডিষ্ট্ৰিক্টতে তেওঁলোকে এই এপ্ৰ'চটো এপ্লাই কৰিছিলে হলিষ্টিক এণ্ড কনভাৰ্জেণ্ট এপ্ৰ'চ যাৰ জৰিয়তে সকলো ধৰ্মৰ ল'ৰা ছোৱালী সকলোকে একেলগে সামৰি পেলাই তেওঁলোকে 6 বছৰৰ পৰা 14 বছৰ ল'ৰা ছোৱালীখিনিক শিক্ষিত কৰি তোলাটো তেওঁলোকৰ মেইন এইম আছিলে ঠিক আছে চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন প্লেন অফ SSA ইজ এ হলিষ্টিক এণ্ড কনভাৰ্জেণ্ট এপ্ৰ'চ ঠিক আছে আজি আমি 12টা কুৱেশ্যন ডিছকাছ কৰিলোঁ মই এই চিৰিজটো কণ্টিনিউ কৰিম পৰীক্ষাৰ আগলৈকে মই যিমান পাৰোঁ ভিডিঅ'সমূহ আপোনালোকৰ কাৰণে দিবলৈ চেষ্টা কৰিম যদি ভিডিঅ'সমূহ ভাল পায় লাইক কৰিব আৰু লগৰ যদি কোনোবা আছে তেওঁলোকৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব এই ভিডিঅ'টোত ইমানেই আমি পুনৰ লগ পাম ধন্যবাদ